नमस्कार एतिया बातरी होते स्टुडियोत मय प्रियांका होरु हजे नवनिर्मित कोविड हस्पिटलर शुभ उद्घाटन मुख्यमंत्री मुकलि करिले 300 बिछना युक्त हस्पिटलखन उद्घाटनी अनुष्ठानत मुख्यमंत्री लगते उपस्थित स्वास्थ्य मंत्री केशव महंत युद्धकालीन तत्परतार पाए 20 दिनते निर्माण करा होइसे हस्पिटलखन एई नतुन हस्पिटलखने करोनार विरुद्धे जुजखनक अधिक शक्तिशाली करि तुलिबो এই হস্পিটেলখনত আছে 200খন অক্সিজেন বিছনা আৰু 100খন আইচিইউ বিছনা সমান্তৰালকৈ হস্পিটেলখনত থাকিব এক্সৰে আল্ট্ৰাসাউণ্ড ইচিজি ফাৰ্মাচী আদিৰ সুবিধা 19 কোটি 70 লাখ টকাৰ ব্যয়ৰে ডিআৰডিও নামৰ সংস্থাটোৱে নিৰ্মাণ কৰিছে কোভিড হস্পিটেলখন আজি ডিআৰডিওৰ চৰকাৰক হস্তান্তৰ কৰিব চিকিৎসালয়খন আজি যোৱা এটা মাহত আমি শিলচৰ চিকিৎসা মহাবিদ্যালয়ত 100খন আই চি ইউ সংলগ্ন কৰিছোঁ আৰু 40খন নতুন আই চি ইউৰ কাম তাত যুদ্ধকালীন গতিত চলি আছে বৰপেটা চিকিৎসা মহাবিদ্যালয়ত প্ৰায় 45খন শিল আমাৰ ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত 60খন এইধৰণে আমি প্ৰায় 300তকৈও ওপৰত যোৱা এমাহৰ ভিতৰত আই চি ইউৰ বিছনা আমি সংলগ্ন কৰিছোঁ আৰু সমান্তৰালভাৱে অক্সিজেনৰ সুবিধা থকা বিছনাও আমি বঢ়াই লৈ গৈছোঁ যাক অক্সিজেন ছাপৰ্টেড বেড বুলি আমি কওঁ যদি পৰিসংখ্যা আমি চাওঁ আজি ডি আৰ ডিঅ'ৰ 100খন বিছনাযুক্ত আই চি ইউ আৰু কালাপাহাৰত আজি আমি সংলগ্ন কৰা 20খন আই চি ইউক যদি আমি ধৰি লওঁ যিহেতু আজিৰ প্ৰায় কাৰ্যক্ষম হ'ব এই এটা মাহত আমি 390টা আই চি ইউ আমি অসমত সংলগ্ন কৰিছোঁ 390 আৰু অক্সিজেন ছাপৰ্ট বেড আমি সংলগ্ন কৰিছোঁ 2684